Hi, Sastrakal Adab Namaskar. Welcome back to my YouTube channel. Aru Azi Prothombar Babe program or video banam boli bhabiso blog banam boli asolote bihu program heke hol pray. Jos ba garit bha bihu program pray heke hol gotike finally okoman last ekhon okoman ekhor phale banalu aru agor ekhonor bonwa no hol blog aru bahut beshi deri hoise. এতিয়া বাজিলে 8:10 এতিয়া ওলাব লৈছো অলরেডি সাগে বুলবুল হাতে আহি মানে আধা রাস্তা আহি পাইছে সাগে বুলবুল দা ডিম্পল সব এগালে গে আছে প্রোগ্রাম গটিকে হকলে গলে ব্লক তো চাই থাকিব এটা গই থাকো বহুত ডেটিং আছে তাই তাতে লক ফোন দা দে অলরেডি বহুত দেরি হৈছিল আকো এয়া ফসিলো রেল গেটত এয়া আহি পালো হাজো মেইন টাউন আৰু এয়া আহি পালো এতিয়া হানিকো শীর্ষক আহি আহি ইয়াতে ৰৈছো অকণমান কাৰণ চিনি পোৱা নাই ইয়াৰ পৰা কোনফালে যাব লাগিব কমিটিৰ ফালৰ পৰা মানুহ পঠাইছে বাৰু তেখেতসকলে আহি আছে গতিকে ইয়াতে মই অকণমান ৰখি আছো হানিকো শীর্ষকত বহুত বেছি দেৰি হৈছে ৰাস্তাৰ কাৰণে ৰাস্তা বহুত দূৰো হয় আৰু কিবা উল্টা পাল্টা উল্টা পাল্টা উল্টা পাল্টাকে ঘূৰি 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 ফাইনেলি এইখিনি আহি পাইছোঁ আৰু কিবাকে গতিকে ইয়াৰ পৰা আৰু আগলৈ কিমান দূৰ আছে এতিয়া গৈ থাকিলেহে গম পাম গতিকে সকলোকে একেলগে আগলৈকে লৈ যাব লাগছোন আৰু এয়া ফাইনেলি আহি পালে কমিটিৰ মানুহ আৰু এতিয়া গৈ আছোঁ একদম গন্তব্য স্থানলৈ ফাইনেলি আহি পালোঁ লোকেশ্যন প্ৰগ্ৰেমৰ আৰু মই দাদাক লগ পালোঁ এয়া মোৰ লগত বহি আছে আজি তাৰমানে আমি প্ৰগ্ৰেমৰ কাৰণে আহিলোঁ আৰু তাই বহুত কষ্ট কৰি আহিলে বহুত দূৰৰ পৰা আৰু বহুত ভিতৰৰ ৰাস্তা আৰু বহুতকেইটা ৰাস্তা আৰু ৰাতিৰ কথা এটা অকণমান অকণ বৰষুণো আছিলে বহুত কষ্ট হৈছে আহোঁতে আৰু সেয়েহে যিয়ে নহওক মালিকৰ কিবা আহি আহি কিবাকে মানে লোকেশ্যন পাইছেহি আৰু পাঁচ ঘণ্টামান কাৰণে আৰু এয়া লাহেকৈ আপোনাক লগক দাদাৰ প্ৰগ্ৰেমো দেখাম লগতে গোটেইখিনি পৰিৱেশটো গোটেইখিনি বস্তু দেখাম গতিকে সকলোৱে গ'লে ব্লগটো চাই থাকিব হেল্ল' গাইছ মই ডিম্পল জ্যোতি মৰম আৰু আজি আমাৰ শ্ব' আছে হাজো হাজোৰ ওচৰতে আজি আমাৰ বৰ্তমান শেষ প্ৰগ্ৰাম কিন্তু আৰু আহি আছে আপোনালোকে দেখিলে মোৰ প্ৰশ্ন মতে যোগ্যতা নাই আমার
কিন্তু কোনাটাই মানে মোৰো বেছি ভাল লাগে আৰু বৰ ধুনীয়াকে আমাৰ যে এয়া মিনিষ্টাৰবিলাক আহিলে যে কণ ভৰে গাড়ীবিলাকে যে চাইলেণ্টটো বজায় সেই চাইলেণ্টটো এবাৰ লাগে হা মোৰ খুব প্ৰিয় হয় নমস্কার, আজি আমার অনুষ্ঠান এইমাত্র শেষ হয়ে গেল আর আজি বর্তমান আমার শেষের প্রোগ্রাম এই আসলে তারিখ ন তারিখ আসলে নেক্সট 17 তারিখ আছে, তো সকলকে লগ পাম আকো পুনের আৰু লগ পাই আছে বহুত সোনকালে, গতিকে ব্লগটো কিছু ভালকে আজি কৰা নহ'ল কাৰণ সময়ৰ বহুত নাটনি হৈছে, হয়নে? আৰু এতিয়া কাৰেণ্ট আহি গ'ল, গতিকে এতিয়া সকলোকে বাই বাই। এতিয়া শ্ব' শেষ হ'ল আৰু শ্ব' শেষ হওঁতে হওঁতে 5টা বাজিছে, এতিয়া 5টা বাজিছে আৰু এতিয়া গৈ আছোঁ ঘৰলে। ভিউটো ইমান ধুনীয়া এটা সেউজীয়া, মই মানে ৰাতিপুৱাৰ যিটো সূৰ্য উদয় হোৱাৰ আগত আৰু যিটো মানে ধুনীয়া এটা নেচাৰেল সেউজীয়া মই পৰিৱেশ ইমান ধুনীয়াকৈ পাইছোঁ আৰু কিনকিনীয়া বৰষুণ অকণমানো হৈ আছে, মন জ্বলাইছে। দেখাই আছোঁ এবাৰ ভিউটো, সকলোৱে চাবচোন। আৰু এতিয়া আহি পালোঁ নলবাৰী পাৰ হ'লোঁ। নলবাৰী পাৰ হৈ বৰমা পোৱা নাই, মাজত আছোঁ ইয়াৰে, অকণমান ৰখিছোঁ ইয়াতে আহি পেলাই আৰু যাওঁতে চাই লওঁ, যদি চা পাওঁ খাই ল'ম, কাৰণ টোপনি টোপনি ফিল এটা আহিছে যিহেতু ভাতটো নাখালোঁ। আৰু আৰু কুকুৰ ভয় লাগে মোৰ এইটো, গতিকে এতিয়া ফাইনেলি আহি পালোঁ ঘৰ। আৰু এতিয়া টাইম হ'ল 7:15, এনেকৈ ওল্টা হৈ আছে, এতিয়া টাইম হ'ল 7:15 আৰু আহোঁতে আহোঁতে বহুত দেৰি হ'ল আৰু শেষ হওঁতে বহুত দেৰি হ'ল। আচলতে যিমানখিনি পাৰোঁ মই চেষ্টা কৰিছোঁ দেখাবলৈ সকলোকে, যিহেতু আজি সময়ৰ বহুত নাটনি হৈছে, তাৰোপৰি যাওঁতেও বহুত খেলিমেলি হৈছে ৰাস্তাত, কাৰণ চিনি পোৱা নাছিলোঁ ৰাস্তা আৰু দেখিছে চাগে সকলোৱে কেনেকৈ কেনেকৈ গৈছোঁ। গতিকে আজিৰ ব্লগটো ইয়াতে শেষ কৰিছোঁ। এইটোৱে মোৰ প্ৰগ্ৰামৰ ফাৰ্ষ্ট ব্লগ বনাইছিলোঁ আচলতে, কেনেকুৱা হৈছে কমেণ্ট ছেকশ্যনত জনাব সকলোৱে। আৰু চেষ্টা কৰি যাম নেক্সট শ্ব'ত শ্ব'ৰ ব্লগবিলাক এনেকৈ বনাই সকলোকে দেখাবলৈ গোটেইখিনি। আৰু অলৰেডি বহুত শ্ব' কৰি আহিছোঁ কিন্তু ব্লগ বনোৱা নাই, এইখনৰে ফাৰ্ষ্ট বনাইছোঁ। গতিকে এতিয়া সকলোৱে কেনেকুৱা পাইছে কমেণ্ট ছেকশ্যনত জনাব। গতিকে এতিয়া ব্লগটো বেছি দীঘলা নকৰোঁ, বহুত ভাগৰো লাগিছে, ফ্ৰেছ হওঁ এতিয়া। এতিয়া সকলোকে বাই বাই। আৰু যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া সকলোকে বাই বাই, গুড মৰ্ণিং।